এনএছপিচিৰ বিৰুদ্ধে আজিও লক্ষীমপুৰত অব্যাহত আছে উত্তাল প্ৰতিবাদ। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ উত্তৰ লক্ষীমপুৰ আঞ্চলিক সমিতিয়ে আজি নগৰৰ মাজমজিয়াত নামনি পনখিৰি জলবিদ্যুৎ প্ৰকল্পৰ কৰ্তৃপক্ষ আৰু শক্তি বিভাগৰ কেন্দ্ৰীয় সচিব সঞ্জীৱ নন্দন সাহাই প্ৰতিকৃতি দাহ কৰে। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম বন্ধ কৰাৰ দাবী জনায় এই প্ৰতিবাদকাৰীসকলে। অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে লগতে সকিয়নিৰি কয় যে যদি এই দাবী অসম চৰকাৰে মানি নলয় তেন্তে পৰৱৰ্তী সময়ত ইয়াতকৈ জংগী আন্দোলনৰ হুংকাৰ প্ৰদান কৰে। যুৱ ছাত্ৰ পৰিষদ লক্ষীমপুৰ জিলা সমিতিৰ স্পষ্টভাৱে প্ৰকাশ কৰিছোঁ যে যি মুহূৰ্তৰ পৰা সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ কাম চলি আছিলে সেই মুহূৰ্তৰ পৰা অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কাৰ্যসূচী গ্ৰহণ কৰি আহিছোঁ আৰু আজি স্পষ্টভাৱে কৈছোঁ যে যি সঞ্জীৱ নন্দন সাহাই যি কাৰ্য যি বক্তব্য ৰাখিছে সেই বক্তব্য আমি ঘূৰ বিৰোধিতা কৰি আজি বিজেপি চৰকাৰক সকিয়নি দিব বিচাৰিছোঁ যে অতি সোনকালে যদি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধ নকৰে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ইয়াতে ভয়ংকৰ আন্দোলন গঢ়ি তুলিব। জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ স্পষ্ট দাবী যে বৃহৎ নদী বান্ধ বন্ধ হ'ব লাগিব। সঞ্জয় নন্দন সাহা নিচিনা এজন ব্যক্তি আহি অসমত ক'ব যে নদী বান্ধ 2022ত হ'ব লাগে আমি কোনো পৰ্যায়ে মানি নলওঁ। আমাৰ স্পষ্ট কথা যে নদী বান্ধে যিখিনি ক্ষয়ক্ষতি কৰিব সম্পূৰ্ণৰূপে কিন্তু আমাক ভৰিব লাগিব কিয়নো অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে 2008 চনৰ পৰা আমি বৃহৎ নদীবান বিৰোধী আন্দোলন কৰি আছোঁ আৰু অনাগত দিনতো আমি আন্দোলন কৰি যাম। গতিকে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে স্পষ্ট কথা নদীবান কোনোমতে অসমত আমি হ'ব নিদিওঁ। দৰকাৰ হ'লে প্ৰাণ যাব কিন্তু নদীবান আমি কেতিয়াও হ'বলৈ নিদিওঁ। নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্প বন্ধ কৰাৰ দাবীত আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে 2011 চনৰ 29 নৱেম্বৰৰ পৰা আমি আমাৰ ধাৰাবাহিক আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰি 2011 চনৰ 16 ডিচেম্বৰৰ পৰা সম্পূৰ্ণৰূপে নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য আমি বন্ধ কৰি দিছিলোঁ। তাৰপিছত কিন্তু দেখা গ'ল যে এই চৰকাৰখনে আলোচনাৰ নামত সকলো সময়তে লখিমপুৰবাসী ৰাইজক তেওঁলোকে সম্পূৰ্ণ নিৰাপত্তাহীনতালৈ তেওঁলোকে ঠেলি দি নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পৰ নিৰ্মাণ কাৰ্য তেওঁলোকে লুকাই চুৰকাই তেওঁলোকে যি নিৰ্মাণ কৰিবলৈ লৈছে তাক আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তীব্ৰ গৰিহণা প্ৰকাশ কৰাৰ লগতে তেওঁলোকক আমি সকিয়নি দিছোঁ। যিগৰাকী মুখ্যমন্ত্ৰীয়ে জাতীয় নায়কৰ আসনৰ পৰা বৰ্তমান সময়ত অসমৰ মুখ্যমন্ত্ৰী সেইগৰাকী মুখ্যমন্ত্ৰীয়ে আজি লখিমপুৰ আৰু ধেমাজিবাসীক সম্পূৰ্ণৰূপে ধ্বংস কৰাৰ পৰিকল্পনা লৈ তেওঁলোকে নদী বান্ধৰ কাম যি আৰম্ভ কৰিবলৈ আগবাঢ়িছে তাক আমি কোনো ক্ষেত্ৰতে হ'ব নিদিওঁ। তাৰ বাবে উদ্ভৱ হ'ব পৰা যিকোনো পৰিৱেশ পৰিস্থিতিৰ বাবে আজি তাৰিখত এই সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মা জগৰীয়া হ'ব বুলি আজি আমি প্ৰতিভাস্থলীৰ পৰা আমি তেওঁলোকক সকীয়াই দিব বিচাৰিছোঁ। লখিমপুৰৰ পৰা ৰাহান আহমেদৰ ৰিপৰ্ট, দৈনিক টাইম।